নমস্কাৰ সুপ্ৰভাত আপুনি সবলে আৰম্ভ কৰিছে লাইভ আৱাৰ ষ্টুডিঅ'ত মই কৃপাঞ্জল প্ৰাসবংশী প্ৰথমটো খবৰ আজি কামৰূপৰ CJM আদালতত হাজিৰ কৰিব লচৰৰ দুই সুপাৰী মাফিয়াক ক্ৰাইম ব্ৰাঞ্চে জিম্মাত লৈ নিশাই ৰেলযোগে গুৱাহাটীলৈ লৈ আহে সুপাৰী মাফিয়া দীপাংকৰ দেৱ আৰু কাৰ্তিক পালক ইপিনে সোধা পোছাৰ বাবে পুনৰ ক্ৰাইম ব্ৰাঞ্চে তলব কৰিছে কাছাৰৰ OCIC-সকলক একেদৰে কাছাৰৰ দুই প্ৰাক্তন আৰক্ষী অধীক্ষক মানৱেন্দ্ৰ দেৱ ৰয় আৰু ভৱৰলাল মিনাক মুখ্য কাৰ্যালয়ত হাজিৰ হোৱাৰ বাবে পত্ৰ প্ৰেৰণ কৰিছিল DGP-ৰ কাৰ্যালয়ে ইতিমধ্যে জেৰাৰ সন্মুখীন হৈছে কাছাৰৰ ঢলাই থানাৰ প্ৰাক্তন অ'চি তথা বৰ্তমানৰ দিছপুৰ থানাৰ ছেকেণ্ড অ'চি চাহাবুদ্দিন বৰভূঞাও উল্লেখ কৰিব লাগিব সুপাৰী মাফিয়া বিদ্যুৎ সিঙৰ স্বীকাৰোক্তিৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছিল দীপাংকৰ দেৱ আৰু কাৰ্তিক পালক পশ্চিমবংগ নাগপুৰকে ধৰি দেশৰ বিভিন্ন স্থানলৈ বাৰ্মিজ সুপাৰী সৰবৰাহ কৰিছিল দীপাংকৰ দেৱ আৰু কাৰ্তিক পালে এই সুপাৰী সৰবৰাহত পোনপটীয়াকৈ জড়িত আছিল বিদ্যুৎ সিং খবৰ শেহতীয়া জনাম পুনৰবাৰ আজি কামৰূপ CJM আদালতত হাজিৰ কৰিব লচৰৰ দুই সুপাৰী মাফিয়াক ক্ৰাইম ব্ৰাঞ্চে জিম্মাত লৈ নিশাৰ ৰেলযোগে গুৱাহাটীলৈ লৈ আহে সুপাৰী মাফিয়া দীপাংকৰ দেৱ আৰু কাৰ্তিক পালক এইপিনে সোধা পোছাৰ বাবে পুনৰ ক্ৰাইম ব্ৰাঞ্চে তলব কৰিছে কাছাৰৰ OCIC-সকলক একেদৰে কাছাৰৰ দুই প্ৰাক্তন আৰক্ষী অধীক্ষক মানৱেন্দ্ৰ দেৱ ৰয় আৰু ভৱৰলাল মিনাৰক মুখ্য কাৰ্যালয়ত হাজিৰ হোৱাৰ বাবে পত্ৰ প্ৰেৰণ কৰিছিল DGP-ৰ কাৰ্যালয়ে আৰু খবৰ জানিবলৈ চেষ্টা কৰিম আমি এই মুহূৰ্তত সংযুক্ত হ'ম জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত ঋত্বিক কৌশিক আপোনাৰ ওচৰলৈ আহিছোঁ খবৰ শেহতীয়া আজি কামৰূপ CJM আদালতত হাজিৰ কৰিব লচৰৰ দুই সুপাৰী মাফিয়াক আৰু অধিক খবৰ জনাওক ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে দুই যি সুপাৰী মাফিয়া আছে কাছাৰৰ কাৰ্তিক পল আৰু দীপাংকৰ দেৱ আৰু এই দুজনে আছিল যে যি বহিৰাজ্যলৈ বাৰ্মিজ সুপাৰী যি অসমৰ হৈ প্ৰেৰণ কৰা যি ব্যৱসায়ী সেই ব্যৱসায়ী এই দুজনেই আছিল আৰু ইতিমধ্যে কাছাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু ন্যায়িক জিম্মাত আছিল কাছাৰৰ যি শিলচৰৰ কেন্দ্ৰীয় কাৰাগাৰত আৰু মহানগৰ আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চে যোৱাকালি তেওঁলোকৰ জিম্মাত লয় আৰু নিশা ৰেলযোগে গুৱাহাটীলৈ লৈ আনে আৰু আজি CJM আদালতত হাজিৰ কৰিব আৰু এই যি দুই ব্যৱসায়ী আছিল সেই দুই ব্যৱসায়ীৰ তথ্য লাভ কৰিছিল বিদ্যুৎ সিং সিনহা নামৰ যিজন সুপাৰী মাফিয়াক ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছিল সেই সুপাৰী মাফিয়াজনৰ স্বীকাৰোক্তিৰ ভিত্তিতে আৰু বিদ্যুৎ সিনহাই স্বীকাৰোক্তি দিছিল যে এই দুজনৰ পৰাই যি সুপাৰী আছে ব্ৰাহ্মীজ সুপাৰী সেই ব্ৰাহ্মীজ সুপাৰী ক্ৰয় কৰে আৰু এই ক্ৰয় কৰি গুৱাহাটীৰ মাজেদি বহিৰাজ্যলৈ বিশেষকৈ পশ্চিমবংগ আৰু নাগপুৰকে ধৰি বিভিন্ন ৰাজ্যলৈ সেই ব্ৰাহ্মীজ সুপাৰীসমূহ প্ৰেৰণ কৰে আৰু এই ক্ষেত্ৰত ক্ৰাইম ব্ৰাঞ্চে তদন্ত অব্যাহত ৰাখিছে ইয়াৰ আগতেও তিৱাৰী নামৰ এজন যি হাৱালা যিয়ে সুপাৰীৰ যি ধন সেই ধন আদান প্ৰদানৰ ক্ষেত্ৰত হাৱালা যোগে যি কাম কৰে তাক তেওঁকো গ্ৰেপ্তাৰ কৰিছে আৰু এই ক্ষেত্ৰত তদন্ত ইতিমধ্যে অব্যাহত ৰাখিছে আৰু এই দুই যি সুপাৰী মাফিয়াক লৈ আহিছে আৰু এই লৈ অহাৰ পিছত যেতিয়া জেৰা তেওঁলোকক কৰিব পাৰিব বা তেওঁলোকৰ পৰা তথ্য লাভ কৰিব হয়তো আৰু বহু লোক যিসকল জড়িত হৈ আছে বিশেষকৈ মধ্যভোগী হওক যি সৰবৰাহকাৰী আৰু কেনেধৰণে গোটেই যি নেটৱৰ্কটো আছে সুপাৰীৰ সেই নেটৱৰ্কটোৰ তথ্য লাভ কৰিবলৈ সক্ষম হ'ব নিশ্চয় ঋত্বিক কৌশিক আমি ইতিমধ্যে জানিছোঁ এই যি প্ৰক্ৰিয়া সেয়া প্ৰায় এমাহজুৰি প্ৰক্ৰিয়া এটা চলি আছে শিলচৰত সেই প্ৰক্ৰিয়া আৰম্ভ হৈছে কেইবাগৰাকীকো তলব কৰা হৈছে তাৰপিছত এই প্ৰক্ৰিয়াটো দীঘলীয়া হৈছে সমান্তৰালকৈ শিলচৰে নহয় আৰু অন্যান্য স্থানতো এই প্ৰক্ৰিয়াটো আৰম্ভ হোৱাৰ সম্ভাৱনা থাকিব পাৰে নেকি যিসমূহত এই সুপাৰী মাফিয়াসকলে দপদপাই আছে চাওক ক্ৰাইম ব্ৰাঞ্চৰ যিটো গোচৰ আছে সেই গোচৰটো যেতিয়া মুখ্যমন্ত্ৰীয়ে ডিচেম্বৰ মাহত ঘোষণা কৰিছিল যে যি বাৰ্মিজ চুপাৰীৰ যি চিণ্ডিকেট চলি আছে যি মাফিয়াগিৰি চলি আছে অবৈধ সৰবৰাহ চলি আছে সেইটো ৰোধ কৰিব লাগে আৰু ৰোধ কৰাৰ কাৰণে যি জানুৱাৰী মাহত ক্ৰাইম ব্ৰাঞ্চে এই গোচৰটো ৰুজু কৰিছিল প্ৰায় একমাহৰ আগতে আৰু সেই গোচৰ ৰুজু কৰি ইতিমধ্যে কেইবাজনো লোককো গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে আৰু এই অকল ইয়াতেই নহয় কাছাৰ আৰক্ষীয়েও তৎপৰতা প্ৰদৰ্শন কৰিছে কাছাৰতো গোচৰ ৰুজু হয় শিলচৰত গোচৰ ৰুজু হয় কেইবাজনো লোককো তাতো গ্ৰেপ্তাৰ কৰিছে আৰু যি অবৈধভাৱে এই যি চিণ্ডিকেট চলাই আছে বাৰ্মিজ চুপাৰীৰ সেই চিণ্ডিকেট ৰোধ কৰাৰ কাৰণে তেওঁলোকে তদন্ত কৰি আছে আৰু এই ক্ষেত্ৰত যিসমূহ জিলা বিশেষকৈ কাছাৰৰ মিজোৰাম সীমান্তইদি আহি কাছাৰ হৈ মেঘালয় হৈ গুৱাহাটীত প্ৰৱেশ কৰে এই ট্ৰাকসমূহ আৰু তাৰপিছতেই তেওঁ এই যি বহিৰাজ্যলৈ সৰবৰাহ হয় আৰু ইয়াত বিশেষকৈ কাছাৰ আৰক্ষীৰ ক্ষেত্ৰতো কেনেধৰণে কাছাৰৰ
যে আৰক্ষীসকল আছে বা যিসমূহ থানা আছে হাইৱে লগত মিজোৰাম সীমান্ত এদি সেই থানাসমূহ আই চি অ' চিসমূহক তলব কৰিছে তেওঁলোকৰ পৰা জানিব বিচাৰিব যে কেনেধৰণে ডিচেম্বৰ মাহত যেতিয়া ৰুট কৰাৰ কাৰণে মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছিল তাৰ পিছতো কেনেধৰণে চলি আছে ইয়াত আৰক্ষীৰ ভূমিকা কি এই ক্ষেত্ৰত সেই বিষয়াসকলৰ পৰা জানিবলৈ ইয়াত তেওঁলোকক তলব কৰা হৈছে আৰু তাৰ সমান্তৰালভাৱে আমি যি তথ্য লাভ কৰিছোঁ যে মুখ্য কাৰ্যালয়ে প্ৰাক্তন দুগৰাকী আৰক্ষী অধীক্ষক ভৱৰলাল মীনা আৰু মানৱেন্দ্ৰ দেৱলৈকো তেওঁলোকে এই ক্ষেত্ৰত যে কেনেধৰণে পূৰ্বে এই সৰবৰাহটো চলি আছিল আৰু বৰ্তমান সময়তো যে সৰবৰাহ হৈ আছে কেনেধৰণে এইখিনি চলি আছে সেই তথ্য জানিবলৈও এই দুগৰাকী আৰক্ষী অধীক্ষককো আপুনি কৈছে কথাখিনি ফঁহিয়াই গোটেইখিনি কথা জনাইছে আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত আকৌ সংযুক্ত হ'ম আপোনাৰ সৈতে যিহেতু ৰাজ্যৰ ভিন্ন প্ৰান্তত আমি দেখি আছোঁ যে চুপাৰী চিণ্ডিকেটৰ সৈতে জড়িত থকা লোকসকলক ধৰিব পৰা গৈছে বা ধৰি আছে কিন্তু তেওঁলোকৰ পাছৰ অৱস্থাটো কি আমি এতিয়ালৈকে জানিব পৰা নাই গতিকে সেই কথাই শংকিত নিশ্চয় কৰিছে আৰু চুপাৰী চিণ্ডিকেট এতিয়াও চলি আছে যাকে লৈ শংকিত হৈছে ৰাজ্যবাসী মুখ্যমন্ত্ৰীৰ নিৰ্দেশনাৰ পাছতো কেনেকৈ চলি আছে এই চুপাৰী চিণ্ডিকেটসমূহ সেয়া গুৰুত্বপূৰ্ণ কথা কাছাৰে এনেধৰণৰ ব্যৱস্থা এক লৈছে পাছলৈ কেনেধৰণৰ ব্যৱস্থা ল'ব সেয়াও পৰিলক্ষিত হ'ব আমি নিউজ18ৰ দৰ্শকক জনাই থাকিম পৰৱৰ্তী সময়তো এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ গুৱাহাটীৰ দুগৰাকী যুৱতীৰ সন্ধানহীন হৈছে নিখোজ দুয়োগৰাকী যুৱতীৰ ঘৰ খাৰঘলিত যুৱতী দুগৰাকী আলফা স্বাধীনত যোগদানৰ সন্দেহ উজনিৰ এজন শীৰ্ষ আলফা নেতাৰ তত্বাৱধানত যোগদানৰ সন্দেহ কৰা হৈছে এটা ব্যক্তিগত প্ৰতিষ্ঠানত কৰ্মৰত আছিল যুৱতী দুগৰাকী অৱশ্যে এই পৰ্যন্ত আৰক্ষীয়ে প্ৰকাশ কৰা নাই কোনো ধৰণৰ তথ্য খবৰ এয়া শেহতীয়া সন্দেহ প্ৰকট কৰা হৈছে গুৱাহাটীৰ দুগৰাকী যুৱতীৰ সন্ধানহীন হৈছে এই যুৱতীগৰাকী আলফা স্বাধীনত যোগদান কৰিছে নেকি প্ৰাথমিক সন্দেহ কৰা হৈছে দুয়োগৰাকী যুৱতীৰ ঘৰ খাৰগলিত যুৱতী দুগৰাকী আলফা স্বাধীনত যোগদান কৰাৰ আঁৰত উজনিৰ এজন শীৰ্ষ আলফা নেতাও আছে নেকি সেয়াও সন্দেহ কৰা হৈছে এটা ব্যক্তিগত প্ৰতিষ্ঠানত তেওঁলোক দুয়োগৰাকী কৰ্মৰত আছিল আৰু তাৰ পাছত এই পৰ্যন্ত তেওঁলোক সন্ধানহীন হৈ আছে খবৰ সূত্ৰে পোৱা গৈছে যে তেওঁলোক আলফা স্বাধীনত যোগদান কৰিছে নেকি সন্দেহৰ আৱৰ্তত সমগ্ৰ ঘটনা তদন্ত অব্যাহত আৰক্ষীৰ পৰৱৰ্তী সময়ত জনাব পৰা যাব যে সঁচাকৈয়ে তেওঁলোকে আলফা স্বাধীনত যোগদান কৰিছে নেকি ইয়াৰ কিছুদিন পূৰ্বে আমি দেখিছিলোঁ আলফা স্বাধীনত আৰু যোগদান কৰা মহিলাসকলে যুৱতীসকলে যোগদান কৰাৰ খবৰ আহিছিল তাৰ পাছত সেয়াই সন্দেহ কৰা হৈছে কাৰণ শীৰ্ষ নেতা এগৰাকী আলফা স্বাধীনৰ এগৰাকী সদস্যৰ সৈতে তেওঁলোকৰ চা চিনাকি থকাৰ সন্দেহ কৰা হৈছে আৰু তেওঁৰ নেতৃত্বতে বা তেওঁৰ তত্বাৱধানতে আলফা স্বাধীনত যোগ দিলে নেকি এক্সক্লুচিভ দৃশ্য চাবলৈ নিউজ18ৰ দৰ্শকক দেখুৱাইছোঁ মহানগৰীৰ দুই যুৱতী নিখোজ হৈছে আলফা স্বাধীনত যোগদানৰ সন্দেহ কৰিছে পিতৃ মাতৃ ঘৰৰ পৰিবাৰ বা পৰিয়ালৰ লোক এনেদৰে এতিয়া শংকিত হৈছে ক্ৰন্দন কাতৰ হৈছে তেওঁলোকে ৱাদি পোৱা নাই কি কৰিব কিন্তু খবৰ এয়া পুনৰবাৰ যুৱতী দুগৰাকী আলফা স্বাধীনত যোগদানৰ সন্দেহ কৰা হৈছে আলফাৰ ল'ৰাবিলাক এনেকৈ সোমাই গৈছে গৈ পেলাই তাতে কিমান মানুহ মাৰিছে কাটিছে চাচোন চাচোন পঢ়িলে বোলে দুখ লাগে মই সেইকাৰণে পঢ়োঁ মই অলপ চলপ মই পঢ়া শুনা আছে মই অলপ চলপ পঢ়োঁ মই পঢ়ি পেলাই মই এইবিলাক একো আলোচনা নকৰোঁ কিমান দিন ধৰি চলি আছিলে তাইৰ আজি বাপেক মাৰে এক বছৰৰ পিছততো এবাৰ গৈছিলে ওলাই এবাৰ গৈছিলে ওলাই তাই লিখি থৈ গৈছিলে বিচনাত মানে লিখি থৈ গৈছে মই আলফাত যাম মোক কোনো বিচাৰিব নালাগে এবছৰ পূৰ্বে গৈছিলে এবছৰ নহয় বাপেক মৰে এবছৰ পিছত আজি বাৰ চন মানে এঘাৰ চনত দেউতাক ঢুকাইছে বাৰ চনত মানে বাৰ চনত আপুনি আৰু আপোনালোকে যেনেকে পাৰে মোক সহায় কৰক আৰু সেইখিনি ছোৱালীজনী ওলাই দিয়ক এনেকুৱা মাৰ পিট ক'ত কি কেনেকে কিবা মাৰামাৰি হয় বন্দুক দি কোনোবাই গুলিয়াই দিয়ে এনেকে মই সহ্য কৰিব নোৱাৰোঁ মোৰ ছোৱালীজনী যেনে তেনে ঘূৰাই দিব লাগে মই সেয়ে মিনতি কৰিছোঁ তাৰমানে কি মই মোৰ ভাগিন বোৱাৰীটোই মেছেজ ফোন কৰিছিলে ফোন কৰোঁতে এইটো কালি গধূলি কৰিলে কোনে ময়ো আছিলোঁ বহি বহি থাকোঁতে তাই ফোন কৰিলে ফোন কৰোঁতে তাই ৰিচিভ নকৰিলে ৰিচিভ নকৰি পেলাই তাই কৈছে মই এটা ইণ্টাৰভিউ দি আছোঁ ইণ্টাৰভিউটো মই কিবা এপ্লিকেশ্যন লিখি আছোঁ আপোনালোকে আপুনি অলপ ৰখক মই অলপ দেৰিকৈ ফোন কৰি আছোঁ এইবুলি কয় আৰু যি ৰিচিভটো কাটি দিলে মানে ফোনটো কাটিলে আৰু নকৰিলে আৰু ক'লে যে ছোৱালীজনী চাৰিজনী যোৱা চাৰিজনী ছোৱালী যোৱা কৈছে মোৰ লগত আৰু চাৰিজনী ছোৱালী আছে ফোন কৰি কৈছে মেছেজত দিছে পঢ়িছিলে কিতাপ কিতাপ আনি পঢ়া বেছি দিন হোৱা নাছিলে যদিও তেওঁ আগৰ পৰা এটা আগ্ৰহ আছিলে যে তেওঁ আলফাৰ প্ৰতি তেওঁ যোৱাৰ এটা আশা আছিল আগ্ৰহ আছিলে তেওঁ খুব আগতে নিউজ চাইছিলে পেপাৰ দিয়া আৰ্টিকেল আলফাৰ বিষয়ে যিবিলাক আৰ্টিকেল দিছিলে পেপাৰত
সব মানে তেও কাটি রাখিছিলে বা খুব বেশি পড়িছিলে তেও খুব বেশি এটা আগ্রহ আছিল যেতে সরু পরে আলফাত যাব বলে তেও এটা মন আছিলে তেও পিছে যোনদিনা তেও ইয়ার আগর বার যোনদিনা গৈছিলে সেইবার তেও আমি পুলিশ কমপ্লেন দিওঁতে তেও ঘুরি আহিছিলে পিছে তেও সেইবার এইবার ঘুরি আহিলে তেও ভয় খাই পেলে পুলিশ কমপ্লেন হব বলে তেও ঘুরি আহিলে পিছে এইবার তেও গুছি গল আর এইবার আমালে একো লিখিও নগলে যে অমুকত যাই আছো। অব্যাহত থাকিব খবর, এটা বাণিজ্যিক বিরতির সময়। এটা এনকাউন্টারের খবর লৈ পুনৰ স্বাগতম লাইভ আৱাৰলৈ। রঙিয়াত আৰক্ষীয়ে কৰিছে এটা এনকাউন্টার, আৰক্ষীৰ গুলিত আহত দুর্ধর্ষ ডকাইত টিকলা, বহু কেইটা ডকাইতি কাণ্ডত জড়িত আছিল টিকলা। আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰোতে গুলি চালনা, ভৰিত গুলি লগা টিকলা ওরফে শরীফুল সম্প্রতি চিকিৎসাধীন, ধৃত ডকাইতটোৰ পৰা জব্দ কৰিছিল এটা পিস্তল আৰু গুলি। খবর এয়া রঙিয়াৰ পৰা আহিছে, আৰক্ষীয়ে কৰিছে এনকাউন্টার, আৰক্ষীৰ গুলিত আহত দুর্ধর্ষ ডকাইত টিকলা, বহু কেইটা ডকাইতি কাণ্ডত জড়িত আছিল এই টিকলা, আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰোতে কৰিবলগা হল গুলি চালনা। এয়া ফটো দেখুৱাইছো টিকলাৰ, ভৰিত গুলি লগা টিকলা ওরফে শরীফুল সম্প্ৰতি চিকিৎসাধীন আৰু ডকাইতটোৰ পৰা জব্দ কৰা হৈছে ইতিমধ্যে পিস্তল আৰু গুলি। এনামুল ইসলাম, আপোনাৰ সৈতে ফোন যোগে সংযুক্ত হৈছো, চিকিৎসাধীন হৈ আছে এই টিকলা, আৰু শেহতীয়া তথ্য জনাওক। হয় কৃপাঞ্জল, যোৱা কালি ৰঙিয়া আৰক্ষীয়ে অভিযান চলাই এক ডকাইতি কাণ্ডত জড়িত দুজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল আৰু তাৰ ভিতৰত আছিলে ৰঙিয়াৰ পিতাম্বৰ হাটবজালি শরীফুল আলী ওরফে টিকলা আৰু লগতে বাক্সাৰ সমীপৰ ডুমুনি বাগানৰ জিতু চৌধুৰী বুলি এজনক গ্ৰেপ্তাৰ কৰিছিল আৰু তেওঁলোকৰ পৰা এটা .32 পিষ্টলৰ লগতে সাতটা সজীৱ গুলি উদ্ধাৰ কৰিছিল আৰু আৰক্ষীয়ে জোৰদাৰ জেৰা অব্যাহত ৰাখিছিল আৰু নিহাৰ ভকত তেওঁলোকক লগত লৈ সেই আন এগৰাকী তাত জড়িত আছিলে, ডকাইতি কাণ্ডত জড়িত আছিলে আৰু সেই ডকাইতজনক গ্ৰেপ্তাৰ কৰিবলৈ যোৱা অৱস্থাত আৰক্ষীৰ জিম্মাৰ পৰা এই টিকলা পলাবলৈ চেষ্টা কৰিছিল আৰু টিকলা পলাবলৈ চেষ্টা কৰা মুহূৰ্তত আৰক্ষীয়ে গুলীচালনা কৰিছিল আৰু এই গুলীচালনাত টিকলা সু ভৰিত আঘাতপ্ৰাপ্ত হৈছিলে আৰু টিকলাক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ইতিমধ্যে ভৰ্তি কৰা হৈছে। আৰু এটা কথা ক'ব লাগিব কৃপঞ্জল, যি ৰঙিয়াত এক সন্ত্ৰাসৰ নাম বুলিব লাগিব এই টিকলা কেইবাবাৰো গ্ৰেপ্তাৰ হৈছিলে বিভিন্ন চুৰি ডকাইতি কাণ্ড, তাৰপিছত গ্ৰেপ্তাৰ হোৱাৰ পিছত কিছুদিন জেলত থাকে, জেলৰ পৰা আকৌ জামিন লাভ কৰাৰ পিছত আকৌ পুনৰ আহি তেনেধৰণৰ ডকাইতি কাণ্ড সংঘটিত কৰে আৰু যোৱা সোমবাৰে ৰঙিয়াৰ ভূটান বাছ ষ্টেণ্ডৰ সমীপত এগৰাকী মহিলাৰ পৰা বেগ কাঢ়ি লৈ গৈছিল আৰু CCTVত বন্দী হৈছিল সেই দৃশ্য আৰু তাৰপিছত আৰক্ষীয়ে পুনৰ এই টিকলাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল কৃপাঞ্জল। আৰু তেওঁৰ পৰা কিবা ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিছিল নে চিকিৎসাধীন অৱস্থাত তেওঁৰ সৈতে কথা পতা হৈছিল নেকি আপোনাৰ? হয় কৃপাঞ্জল, বৰ্তমান তেওঁক আৰক্ষীৰ জিম্মাত ৰখা হৈছিলে আৰু কোনো ধৰণৰ কথা পাতিব দিয়া হোৱা নাছিলে আৰু জি আৰ চি এছত ভৰ্তি কৰোৱা হৈছে আৰু আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছিল আৰু হয়তো তেওঁলোকৰ আগত আৰু জড়িত হ'ব। কিন্তু এটা কথা ক'ব লাগিব যে যি সময়ত জেললৈ প্ৰেৰণ কৰা হয় তাৰপিছত কিছুদিন পিছতে জামিন লাভ কৰে আৰু জামিন লাভ কৰি আহিয়ে পুনৰ এনেধৰণৰ চুৰি ডকাইতি কাণ্ডত জড়িত হোৱা বুলি এক অভিযোগ উত্থাপন হৈ আহিছে কৃপাঞ্জল। আৰু তাৰ পাছত এইবাৰ আৰক্ষীৰ সৈতে কথা পাতোঁতে কি কৈছে, তেওঁলোকে ব্যৱস্থা ল'ব? হয় কৃপাঞ্জল, আৰক্ষীয়ে চেষ্টা অব্যাহত ৰাখিছে, ৰঙিয়া আৰক্ষীয়ে যিসমূহ চোৰ ডকাই দি আছে তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিয়া পৰিলক্ষিত হৈছে। কিন্তু তাৰ পিছতে একাংশ যি দুষ্ট চক্ৰ আছে তেওঁলোকৰ কোনোদিনে মানসিকতা সলনি নহয়, তেওঁলোকে গ্ৰেপ্তাৰ হয় আৰু কেইবাবাৰো এই টিকলা সৰুৰে পৰা যি সময়ত 18 বছৰৰ পূৰ্বৰে পৰা তেওঁলোকে চুৰি ডকাইতিত জড়িত হৈ আছিলে এই টিকলা আৰু কেইবাবাৰো চুৰি ডকাইতিত জড়িত হৈ আছে ৰঙিয়াৰ বিভিন্ন ঠাইৰ লগতে বাক্সা নলবাৰীতো এনেধৰণৰ চুৰি ডকাইতি কাণ্ড সংঘটিত কৰা পৰিলক্ষিত হয়। আপোনালোকে চিলনিচোৰ এক ইৰাণী গ্ৰুপৰ সদস্য বুলিও ক'ব পাৰি এই টিকলাক। নিশ্চয় এনামুল ইসলাম, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো। সেয়া ৰঙিয়াত আৰক্ষীয়ে কৰা এনকাউণ্টাৰ, তাৰপিছত গুলীবিদ্ধ এইটো টিকলা আৰু টিকলা বৰ্তমান জি এম চি এইচত চিকিৎসাধীন, সম্প্ৰতি স্বাস্থ্যৰ অৱস্থাৰ কথা জানিব পৰা হোৱা নাই। আৰক্ষীৰ মাজত আছে যিহেতু আৰক্ষীৰ তত্বাৱধানত আছে, পৰৱৰ্তী সময়ত আমি জানিবলৈ চেষ্টা কৰিম এই টিকলাৰ ওৰফে শরীফুলৰ স্বাস্থ্যৰ অৱস্থা কি। মাজুলীৰ উপ নিৰ্বাচনত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সমৰ্থন দিব অসম জাতীয় পৰিষদক। তেজপুৰত এই কথা ঘোষণা কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সভাপতি ৰাণা প্ৰতাপ বৰুৱাই। পৌৰসভা নিৰ্বাচনত বিজেপিৰ ওচৰত অসম গণ পৰিষদে আত্মসমৰ্পণ কৰাৰ অভিযোগ ৰাণা প্ৰতাপে। ইপিনে পৰৱৰ্তী সময়ত কংগ্ৰেছ আৰু অসম জাতীয় পৰিষদৰ মিত্ৰতা সন্দৰ্ভত এজেপিৰ সৈতে আলোচনাটো মিলিত হ'ব বুলি ঘোষণা কৰে ৰাণা প্ৰতাপ বৰুৱাই।
এটা গুরুত্বপূর্ণ মন্তব্য করেছে রানা প্রতাপ বড়ুয়ায় মাজুলী উপনির্বাচনত এজেপিক সমর্থন করব এ জে ওয়াইসিপিএ আর পৌরসভা নির্বাচনত এই কথা যেহেতু জানাব অগপীয় আঞ্চলিকতাবাদীক এইদরে সাপোর্ট করার কথা বা সমর্থন করার কথা আহিছে বহুকেটা তাৎপর্যমূলক মন্তব্য করেছে আমি প্রথমে মন্তব্য শুনাই লব বিচারিম জিয়দাবাদী যুব ছাত্র পরিষদ আর সদৌ অসম ছাত্র সন্থার ঔরসত যা কিছুদিনের আগতে আমি আঞ্চলিকতাবাদের উপর বিশ্বাসী যেহেতু আঞ্চলিকতাবাদের চরিত্রে রাজনৈতিক দলে যেহেতু আঞ্চলিকতাবাদর চরিত্র হেরুয়ায় পেলাইছে আমার ঔরসতে এটা এটা নতুন রাজনৈতিক দল জন্ম হয়েছিল জাতীয় পরিষদ সেই পরিষদ জন্ম হওয়ার পশ্চাৎ নিজস্ব কর্মসূচী কাম কাজ ইতিমধ্যে করে আছে আর আমি অরাজনৈতিক সংগঠন হিসাবে আমার যেখানে আমার দায়িত্ব আর যেখানে কর্তব্য এই দায়িত্ব আর কর্তব্যখানি আমি অরাজনৈতিক চরিত্র অক্ষুণ্ণ রাখি আমার সহযোগিতা প্রতি সদায় থাকিব ব্রাজিলত প্রকৃতির প্রলয়ঙ্করী রূপ বান তথা ভূমিস্খলনত বিধ্বস্ত হয়ে পড়েছে পেট্রোপলিস শহর ভূমিস্খলন আর বানত মৃত্যুর সংখ্যা বৃদ্ধি পাইছে 117 জনলৈ নেড়া নেপেড়াকৈ হওয়া বরষুণের ফলত বান আর বোকাত পুত গেছে সমগ্র শহরখন এই মুহূর্তলৈকে সন্ধানহীন হয়ে আছে 116 জনেরও অধিক লোক উদ্ধারকারী দলে অব্যাহত রাখিছে উদ্ধার অভিযান বছরের প্রথমটো বানতে টস নস হয়েছে রিও দি জেনেরিওর পেট্রোপলিস শহরখন আমি কালিও সেই দৃশ্য দেখুৱাইছিল কালিতকৈ আজি আরো ভয়াবহ দৃশ্য চাওক এয়া এজন কিছু কোনো এনিমেটেড ভিডিও যেন লগা এয়া সঁচা ভিডিও চাওক দৃশ্য এয়া ব্রাজিলর ব্রাজিলত প্রকৃতিয়ে এনেদরে প্রলয়ঙ্করী রূপ লৈছে চাওক এফালৰ পৰা বান ভূমিস্খলনত বিধ্বস্ত হৈ পৰিছে পেট্রোপলিস চহৰখন এতিয়ালৈকে নিহতৰ সংখ্যা 117 জনলৈ বৃদ্ধি পাইছে সন্ধানহীনৰ সংখ্যা 116 জনলৈ বৃদ্ধি পাইছে আৰু এতিয়াও উদ্ধাৰ অভিযান চলি আছে যদিও তেওঁলোকে সকলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই কাৰণ এয়া প্রলয়ঙ্করী বান এনেদৰে খহাই নিছে এফালৰ পৰা সন্মুখত জীপ আছে তাকেই ঢাহি মুহি নিছে প্রলয়ঙ্করী বানে আৰু তাৰ ফলত আতংকিত হৈ পৰিছে এক প্ৰকাৰ বিধ্বস্ত হৈ পৰিছে এই পেট্রোপলিস চহৰখন রিও দি জেনেরিওর পেট্রোপলিস শহরখনের অবস্থা ইয়া বানত তছনছ হয়েছে রিও দি জেনেরিও প্রকাণ্ড প্রকাণ্ড বাসু এনেক উটুয়াই লৈ গেছে বানে বান বিধ্বস্ত ব্রাজিলর রিও দি জেনেরিওর পেট্রোপলিস শহর প্রলয়ঙ্করী রূপ লৈছে এটা প্রকৃতিয়ে সংহারী রূপ লৈছে এফালের পৰা ধাহিম হয়ে গেছে সকল মেঘালয়ের কয়লা খনিত শ্রমিকর মৃত্যু অক্সিজেনের অভাবত মৃত্যু হয়েছে দুই শ্রমিকর শিলংয়ের কয়লা খনিত চাঞ্চল্যকর এই ঘটনাটি সংঘটিত হয়েছে নিহত হয়েছে আইনুদ্দিন আলী আর সুকুর আলী নিহত আইনুদ্দিনের ঘর বকুর তিন নং মালিবাড়ীত নিহত সুকুর আলীর ঘর বকুর বটিয়াবাড়ীত এয়া খবর আহিছে মেঘালয়ের পৰা অতি এটা দুঃখজনক খবর আহিছে মেঘালয়ের পৰা কয়লা খনিত শ্রমিকের মৃত্যু খাবতে লোলগা হয়েছে অক্সিজেনের অভাবতে মৃত্যু হয়েছে দুই শ্রমিকর আর এয়াই প্রথম ঘটনা নহয় পূর্বেও এনে বহু উদাহরণ আছে অক্সিজেনের অভাবত মৃত্যু হওয়া শিলংয়ের কয়লা খনিত এই ধরনের চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে আর গৃহত শোকাকুল পরিবেশ নিহত আইনুদ্দিন আলী আর সুকুর আলী আইনুদ্দিনের ঘর বকুর তিন নং মালিবাড়ীত সুকুর আলীর ঘর বকুর বটিয়ামারীত দুইগারী বকুর পর আছিল আর কাম করবলে কর্মসূত্রে মেঘালয়ত আছিল তেওঁলোক কয়লা খনিত অক্সিজেনের অভাবত মৃত্যু খাবতে লৈছে দুই আর ইয়া ঘরের দৃশ্য বকুর ঘরত ক্রন্দন কাতর পরিয়াল অকালতে পুত্র হেরুবলগা সুখ ভাগি পড়েছে মাতৃ পত্নী এদরে মেঘালয়ের কয়লা খনিত দেখবলে পাওয়া গেছে এটা অঘটন সংঘটিত হয়েছে দুই শ্রমিকে মৃত্যুবরণ করেছে মেঘালয়ত কাম করে মেঘালয় সালাক এতে কুয়ারির ভিতর কাম করে বহুত দিন কাম করে আছে 8-10 বছর ধরে কাম করে আছে মানে যা রাতে একটা নতুন কুয়ারি সেটা উদ্বোধনী করার তারপরে আরম্ভ করার 4-5 বছর ধরে বন্ধ হয়ে আছে মানে সেই আকৌ খুলিবলে ই ভিতর চাবল গেছিল তারে 4-5 বছর ধরে বন্ধ হওয়ার ফলত মানে তার ভিতর যেখানে অক্সিজেন নোহা হয়েছিল তো নোহা হয়ে ই 4-5 জন মানে সুমাই গেছিল এটা এজন এজন করে সুমাই গেছিল কিন্তু এজন এজন ঘুরি আইছে কিন্তু দুজন মানুষ কি করেছে একদম বেশি ভিতর গেছিল অক্সিজেন নোহার ফলত মুখাগ্নিকা বন্ধ হয়ে তার মৃত্যুবরণ করে
মাঘে পূর্ণিমার দিন কাজিরঙ্গার রাষ্ট্রীয় উদ্যান তথা ব্যাঘ্র প্রকল্প এলাকাত সংঘটিত হল অনাকাঙ্ক্ষিত একটা ঘটনা। বুড়াপাড়া বনাঞ্চলের অধীনের বানেশ্বরত ধর্মীয় উৎসব পালনের নামত একাংশ উলঙ্ঘা করলে বন্যপ্রাণী সুরক্ষা আইন। অঞ্চলটোত থকা প্রাচীন মন্দিরত প্রতি বছরে মাঘে পূর্ণিমার দিন পালন করে অহা হয়েছিল, যদিও এইবেলি সেই স্থানত বৃহৎ মেলার আয়োজন চলিল। কেবা শতাধিক লোকে উদ্যানের অধীনের এই এলাকাত প্রবেশ করে মদ জোয়ার আড্ডা পতার বন্যপ্রাণীর প্রতি ভাবুকি সৃষ্টি করে। অঞ্চলটো আবর্জনাময় করবলেও কুণ্ঠাবোধ নকরে। দৃশ্য চাওক, উদ্যান কর্তৃপক্ষের পরা অনুষ্ঠান আয়োজনের কোনো আগতীয়া অনুমতি গ্রহণ করা নাছিল আয়োজক কমিটিয়ে। এই ঘটনায় আচরিত করে তুলিছে প্রকৃতির প্রেমী তথা সচেতন মহলক। পরবর্তী সময়ত উদ্যানের অন্তর্ভাগত যাতে এনে কার্য সংঘটিত নহয় তার বাবে ব্যবস্থা গ্রহণ করা হব বলে মন্তব্য করেছে DFO রমেশ কুমার গগৈ। কিন্তু এইদরে উচ্চ প্রাবল্যর গীত তাত বজোয়া দেখি পাওয়া গেল। ব্যাঘ্র প্রকল্পত যেন মেলা পাতিছে, এটা কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের নিয়ম ভঙ্গ করেছে এই সকল লোকে। তেনেই সচেতন নহয় প্রকৃতির প্রতি, জীব জন্তুর প্রতি, কারণ ভয় খায় যেহেতু এই সময়খিনি জীব জন্তুর একটা অতি গুরুত্বপূর্ণ সময়, ফাগুন মাহর সময়খিনি। আর তেনে একটা সময়ত নতুনক যেহেতু গছ গছনিব কাটি দিয়া হয়, পুলিব যেহেতু বনব তৃণজাতীয় উদ্ভিদব যেহেতু কাটি দিয়া হয়, নতুনক পোখা মেলে এইখানে সময়ত, তেকা সময়তে নতুন ঠাইলৈ যাত্রা করে জীব জন্তুয়ে। এইখানে সময়তে নতুন ঘাঁহর সন্ধানত অহা যাওয়া করে। তেকা একটা সময়ত নিচেই সমীপত এই ধরনের মেলা পাতিলে একাংশ, আর শোক প্রকাশ করেছে ওসর চুবুরিয়া লোকসকলে। ইতিমধ্যে দুঃখ প্রকাশ করেছে এনে ধরনের ঘটনা যাতে পুনরাবৃত্তি নঘটে তার সকিয়াই দিছে, দুঃখ প্রকাশ করেছে। DFO রমেশ কুমার গগৈও মন্তব্য করেছে আগলে যাতে তেনেকা ঘটনা সংঘটিত নহয় তার চকু রাখব। আমি প্রতিক্রিয়া আগবাব বিচারিম। আমি আমার দৃষ্টিগোচর হয়েছে বানেশ্বর একটা পুরনি মন্দির আসে, তাতে মাঘী পূর্ণিমাত বহুত ভক্ত আহি পেলে সমাগম হয়, আর এই কাজিরঙ্গা রাষ্ট্রীয় উদ্যান হওয়ার আগরপ্রায় মানে এই চলি আসে পরম্পরা হিসাবে। তো ইতিমধ্যে মানে এই আমি একটা ব্যবস্থা করে একটা রেগুলেশনত আনবর কারণে চেষ্টা করে আছো। ইয়েস, যেখানে কাম হয়েছে সেখানে কাজিরঙ্গা পরবর্তী অঙ্কলে যাওয়ার পূর্বে লো আন একটা বাণিজ্যিক বিরতি।